আপোনাৰ মতে কাম কাৰ লগত আপুনি কাম কৰি বেছি ভাল পাইছে আৰু আপোনাৰ মতে কোন শ্বটকৈ ভাল পলাশ গগৈ ইপচন লাল বৰুৱা জজো ৰাজদীপ বা শশাংক সুমীৰ জজোটো গান লিখা নাই নেকি তেনেকৈ কম্পোজাৰ হিচাপে তো মই এইটো মই এইটো এইটো মই অমিত কৈ দিছোঁ চ' পলাশ গগৈ ইপচন লাল বৰুৱা ৰাজদীপ শশাংক সুমীৰ পলাশৰ লগত কাম কৰি ভাল পাইছোঁ ভাল পাইছে বঢ়িয়া আৰু এইখিনিতে এটা লাষ্ট প্ৰশ্ন আপোনাক সুধিব বিচাৰোঁ যে মই শুনিছোঁ আপুনি বিৰাট ধুনীয়া খানা বনায় আৰু বহুত এক্সপেৰিমেণ্টেল খানা বনায় কেতিয়াবা খাইছেনে মই খোৱা নাই নাই খোৱা ন কিন্তু এইটো সঁচা হয় নহয় কথাটো ক'ৰবাত থৈছেনে কেৰাই চেৰাই আনি নাই বনাই দিব পাৰে নহয় আপোনাক এতিয়া মই এটা এটা কথা সুধোঁ ধৰণৰ মানে এগ্ৰেছিভ মই ঘৰ যাব লাগে ভাত পানী বনাব আছে নহয় আচ্ছা তাৰপিছত আপুনি কি বনাই খুৱাব তেওঁক তাত আৰু এটা কথা থাকিলে এইটো বস্তুটো এটা দুমোজাত পৰা টাইপো হ'ব পাৰে কাৰণ ৰান্ধনীয়ে সদায় খোৱাৰ মানুহজনৰ ৰুচিৰ ওপৰত কৰে গতিকে সুধি ল'ব লাগিব কি খাই ভাল পায় আপুনি ৰূপমৰ সেই সময় সেই হেৰি পৰিস্থিতিত তেওঁৰ কি খাব মন যায় ভোক লাগি আছে বহি দিম কেতিয়া গৈ বিৰাট ভাল লাগিলে চাওঁতে চাওঁতে সময় পাৰ হৈ গ'ল মই গম নাপালো বিৰাট ভাল লাগিলে থেংক ইউ চ' মাছ আপোনালোকে আহিলে আমাৰ হোৱা নাই নহয় আমি আৰু কম মই যাব পাৰো আপোনালোকে আমি আৰু গৈছো আপোনাৰ ধুনীয়াকৈ কথা পাতি থাকো মোৰ একো আপত্তি নাই কিন্তু সঁচাকৈ থেংক ইউ চ' মাছ ফৰ গ্ৰেচিং মাই শ্ব' ভাল লাগিল চ' যোৱাৰ আগতে দুইজনক এটাই অনুৰোধ যে আপোনালোকে কিবা মেছেজ দিব বিচাৰিব নেকি আমাৰ নতুন প্ৰজন্ম যিসকলে চাই আছে চাই থাকক ভাল প্ৰগ্ৰেম চাওক আৰু ভাল ভালনো কি সেইও এটা কথা আছে সেইটো আমি কেতিয়াবা বাণিজ্যিক দিশটো চাওঁতে আমি নিজেও কনফিউজ হওঁ ভাল বুলি কথাটোত এইটো ভাল আচলতে এইটো কৰিব নালাগিছিল এইটো নীতি বহিৰ্ভূত হ'ল কাম এই ধৰণৰ আমি ক'ম কিন্তু আপোনালোক নহয় যিহেতু শ্ৰোতা দৰ্শকৰ সদায় ওপৰত থাকে তেওঁলোকে গাইড ল'ব গাইডেঞ্চ এটা দিবই লাগিব যে আমি এই বস্তুটোহে ভাল পাওঁ এইটো সঁচাই ভাল গতিকে ভাল ছবি ভাল গান ভাল নাচ এইবিলাক হওক তেতিয়া আমাৰ পিছৰখিনি আমাৰ দৰে কনফিউজ নহয় হয়